এই মাঘ বিহুৰ যি উদযাপন অনুষ্ঠান সাংস্কৃতিক সন্ধিয়া পৰিচালনা কৰিবৰ কাৰণে ঘোষিকা হিচাপে মৌচুমী শৰ্মা আৰু মই দায়িত্ব পাইছিলোঁ ঠিক তেনেদৰে অনুষ্ঠান আমি দুয়ো মিলি চলাই গ'লোঁ আৰু অনুষ্ঠানৰ মাজতে আমাৰ পূৰবী বৰদলৈ বাইদেউ তেখেতৰ এটি অনুষ্ঠান আছিল তেখেতে এটি খুব সুন্দৰ গীত পৰিৱেশন কৰিছিল আৰু বাইদেৱে হঠাৎ তেখেতৰ অনুষ্ঠানৰ আগত অৰ্থাৎ তেখেতে গীত পৰিৱেশন কৰিবলৈ মঞ্চলৈ যোৱাৰ আগত হঠাৎ অনুৰোধ জনাইছিল যে তোমালোক দুয়োগৰাকী মৌচুমী আৰু তুমি মোৰ লগত মঞ্চত সংগত কৰিবা নেকি বাৰু বাইদেৱে সুধিলোঁ যে তেখেতে এটি গীত গাব আৰু গীতটিৰ লগত বাইদেৱে গীতটি পৰিৱেশন কৰি থাকোঁতে আমি দুয়োজনীয়ে মঞ্চত গীতিৰ লগত নৃত্য কৰিম নেকি হঠাৎ তেনেকুৱা এটা প্ৰস্তাৱ আমি পালোঁ আৰু পাই পেলাই কিন্তু আমি অলপো নভবাকৈ বাইদেউৰ কথাক সন্মতি জনালোঁ ঠিক আছে ঘৰুৱা অনুষ্ঠান আমি দুয়োজনীয়ে ফূৰ্তি কৰি আপোনাৰ লগত নৃত্য কৰিম আৰু তেনেকৈ বাইদেউ মঞ্চলৈ উঠি আহিল গীত পৰিৱেশন কৰিলে আৰু গীতটি আছিলে এটি চিৰ সেউজ খুবেই ভাল লগা গীত আৰু আমিও ঘৰুৱা অনুষ্ঠান বুলি মাঘ বিহুৰ সন্ধিয়া অকণমান ফূৰ্তি কৰোঁ বুলি হঠাৎ তেনেকৈ বাইদেউৰ লগত সংগত কৰি নৃত্য কৰিছিলোঁ কিবা এটা ভাল লগা মুহূৰ্ত স্মৃতি হিচাপে ৰৈ গ'ল গতিকে এনেকৈ ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ তেনেহ'লে আহকচোন কোনো ধৰণৰ একো ধৰণৰ আগতীয়া প্ৰস্তুতিটো দূৰৰ কথা একো ধৰণৰ গম নোপোৱাকৈ হঠাৎ বাইদেউৰ অনুৰোধক্ৰমে আমিনো কোনটো গীতত বাইদেউৰ লগত সংগত কৰিলোঁ চাওঁ আহকচোন এই এই সুযোগতে পুৰবী বাইদেউলৈও আমাৰ অশেষ ধন্যবাদ থাকিল আমাক এটি এনেধৰণৰ সুন্দৰ মুহূৰ্ত স্মৃতি উপহাৰ দিয়াৰ বাবে থেংক ইউ পুৰবী বাইদেউ i'm